হেল্ল' এভৰিৱান, নমস্কাৰ। আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। মই সুপ্ৰিয়া শইকীয়া আৰু মই বৰ্তমান শিৱসাগৰত থাকোঁ। মোৰ এডুকেশ্যন কোৱালিফিকেশ্যন বুলি ক'বলৈ মই বৰ্তমান ফেশ্বন ডিজাইনিঙত গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছোঁ। এই চেনেলটোত মই আগতেও ভিডিঅ' দিছোঁ যদিও মই ভিডিঅ'সমূহ বিশেষ অসুবিধাৰ কাৰণে কণ্টিনিউ কৰিব পৰা নাছিলোঁ। বেলেগ বেলেগ টপিকৰ ওপৰত মই ইয়াত ভিডিঅ' দি আছিলোঁ। যেনে ধৰক, মই নাচৰ লগত জড়িত বাবে মই কিছুমান নাচৰ ভিডিঅ' দিছিলোঁ, বা মই হেণ্ড এম্ব্ৰইডাৰী ভিডিঅ' ইয়াত দি থৈছোঁ। কিন্তু মই ভিডিঅ'সমূহ মানে সময়ত মই কণ্টিনিউকৈ মই ভিডিঅ' দিব পৰা নাছিলোঁ। কিন্তু এতিয়া যিহেতু মোৰ ফেশ্বন ডিজাইনিংটো কোৰ্চটো কমপ্লিট হৈছে আৰু মই বৰ্তমান সময় পাইছোঁ, গতিকে ভাবিছোঁ মই এই ইউটিউব চেনেলটো কণ্টিনিউ কৰোঁ বুলি ভাবিছোঁ। যিহেতু মই ফেশ্বন ডিজাইনিঙৰ লগত জড়িত, গতিকে মই ফেশ্বন, বিউটি, লাইফষ্টাইলৰ ওপৰত কিছুমান ভিডিঅ' দিম বুলি ভাবিছোঁ। সমাজ এখনত ভালদৰে জীয়াই থাকিবলৈ হ'লে আভ্যন্তৰীণ সৌন্দৰ্যতা যিদৰে প্ৰয়োজনীয়, ঠিক সেইদৰে বাহ্যিক সৌন্দৰ্যতাও খুব বেছি প্ৰয়োজনীয়। মানে বৰ্তমান সমাজখনতো খুব বেছিয়ে প্ৰয়োজনীয়। আমি কিদৰে কাপোৰ পিন্ধিছোঁ, আমি কিদৰে কথা কৈছোঁ, বা আমি কিদৰে ষ্টাইল কৰিছোঁ তাকো মানুহে লক্ষ্য কৰে। বা আমি যদি ভালদৰে কৰিবলৈ ওলাই যাওঁ, আমাৰ মাজত এটা কনফিডেন্স আহে, আমি মানুহক কথা ক'বলৈ বা আমি নিজকে উপস্থাপন কৰি আমি ভাল পাওঁ। সেইবাবে মই ভাবিছোঁ মই কিছুমান এনেধৰণৰ ভিডিঅ' দিওঁ য'ত নেকি আমি আমাৰ কিছুমান প্ৰব্লেম আমি আলোচনা কৰিব পাৰোঁ। যেনে ধৰক, আমি যদি খুব বেছি শকত হওঁ বা খুব বেছি ক্ষীণ হওঁ, আমি কিদৰে কাপোৰ পিন্ধিলে আমাক ভাল লাগিব। অকল কাপোৰেই নহয়, আমি এই চেনেলটোত ফেশ্বন আৰু বিউটি ৰিলেটেড আমি বহুতখিনি কথা পাতি যাম, আৰু লগতে মোৰ দৈনন্দিন জীৱনত কৰি থকা কিছুমান কাম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। যদি আপোনালোকৰ মৰম আৰু আশীৰ্বাদ পাওঁ, তেতিয়াহে মই এই চেনেলটো আগলৈ আগবঢ়াই নিব পাৰিম। গতিকে প্লিজ আপোনালোকে মোক মৰম আৰু আশীৰ্বাদ দি যাব। সেয়াই আৰু, এই ভিডিঅ'টোত মই বিশেষ একো লৈ অহা নাই। ইয়াৰ পাছৰ যোনটো ভিডিঅ' হ'ব, তাত মই ভাবিছোঁ মই নিজে ডিজাইন কৰা কিছুমান ড্ৰেছ আপোনালোকক দেখুৱাম বুলি। গতিকে চাই থাকিব পাছৰ ভিডিঅ'সমূহ। আৰু যিসকলে মোৰ এই চেনেলটো ইমান দিনৰ পৰা ছাবস্ক্ৰাইব কৰি থৈছে, তেওঁলোকক মোক অশেষ ধন্যবাদ জনাইছোঁ। আৰু যিসকলে আজি এই ভিডিঅ'টো চাই আছে, তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ইয়াৰ পাছৰ ভিডিঅ'সমূহ মই অতি সোনকালে দি যাম বুলি ভাবিছোঁ। গতিকে চাই যাব ভিডিঅ'সমূহ, আৰু কেনেকুৱা পালে মোক কমেণ্টত জনাই যাব। তাকেই, গতিকে আজিলৈ আহিছোঁ, নেক্সট ভিডিঅ'ত লগ পাম।